চুতীয়াসকল আছিলে প্ৰথম বাৰুত ব্যৱহাৰ কৰা জাতি ভাৰতৰ ভিতৰতে প্ৰথম বাৰুত ব্যৱহাৰ কৰা জাতিছে অসমীয়াত যদি মই মোক যদি বুজাব বিচাৰো তেতিয়া চুতীয়াসকলে আ বুলি কয় মানে অসমীয়া সমাজত পৰম্পৰা সকলোৰে একেই খালী নাম ক'ৰবাত ক'ৰবাত বেলেগ ভাল লাগিল আপোনাক লগ পাই সদায় ধন্যবাদ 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 থেংক ইউ বাইদেউ থেংক ইউ ভিডিঅ'টো ক্লিক কৰাৰ বাবে ধন্যবাদ চাবলৈ আৰম্ভ কৰিছে বাৰ্তালাপ শুক্লাইন আপোনালোকে শুনিছেই থামনেল আপোনালোকে দেখিছেই মই আজি কিহৰ বিষয়ে কথা পাতিব বিচাৰিছোঁ এগৰাকী বীৰাংগনাৰ বিষয়ে আজি আমি কথা পাতিব বিচাৰিছোঁ নমস্কাৰ মই চক্ৰপাণী পৰাসৰ গতিকে এই বীৰাংগনাগৰাকী কোন হয় তেওঁ আমাৰ অসমখনৰ বাবে অসম ৰাজ্যখনৰ বাবে আজিৰ পৰা হাজাৰ বছৰ আগতে কি কৰিছিলে তেখেতে আৰু তেখেতক আজি আমি কিয় সোঁৱৰিবলৈ বিচাৰিছোঁ এই বিষয়ে আপুনি জানিব পাৰিব গতিকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাব বুলি আশা কৰিছোঁ নিশ্চয় আপোনালোকে বহুতে জানে আৰু বহুতে নাজানে যে এছিয়াৰ প্ৰথম নাৰী শক্তি বাহিনী গঠন কৰিছিল বীৰাংগনা সতী সাধনীয়ে আৰু সেই সতী সাধনীকেই আজি আমি স্মৰণ কৰিব বিচাৰিছোঁ এই বীৰাংগনাগৰাকীৰ ত্যাগ আৰু বলিদানৰ বাবে আজি সতী সাধনী দিৱস উদযাপন কৰিছে সমগ্ৰ অসমৰ লগতে মৰাণবাসীয়েও গতিকে মৰাণত আহি মই বৰ্তমান উপস্থিত হৈছোঁহি আৰু আমি একেলগে এই কাৰ্যসূচীত অংশগ্ৰহণ কৰিম গাঁৱৰ ডেকাসকল বৰ্তমান ব্যস্ত কাৰণ আৰম্ভ হ'ব কিছু সময়ৰ পিছতেই শোভাযাত্ৰা আৰু শোভাযাত্ৰাত অংশগ্ৰহণ কৰিবৰ কাৰণে তেওঁলোকে পৰম্পৰাগত সাজপাৰ পৰিধান কৰাৰ উপৰি তেওঁলোকে সৎফুল যি পাগুৰি সেই সৎফুল পাগুৰি তেওঁলোকে পিন্ধিছে এইটো ভাল লাগে ন আচলতে নিজে নিজে জানানে তোমালোকে পিন্ধিবা নাজানো নাজানা কোনে জ্যেষ্ঠসকলে শিকাই পাকটো কেনেকে মাৰে সৎফুল পাগুৰিটো পিন্ধা হয় আৰু এইখিনি যদি জানে তেতিয়াহ'লে ভাল লাগে ন আমাৰ নতুন ডেকা চামে আৰু এইখিনি পৰম্পৰা আমি ধৰি ৰাখিব লাগিব তো তেওঁলোকে পিন্ধিছে ইজনে আনজনক সহায় কৰি দিছে আৰু কিছু সময়ৰ পিছতে আৰম্ভ হ'ব শোভাযাত্ৰা শোভাযাত্ৰা ক'ৰ পৰা ক'লে হ'ব শোভাযাত্ৰাৰ হলমাৰী গাঁৱৰ পৰা এটা চুক হৈ বৰপথাৰ হৈ আপোনাৰ দলপা হৈ এনেকৈ আহিব মানে দুঘণ্টা আঢ়ৈ ঘণ্টামানৰ প্ৰস্তুতি অঁ তাৰপিছত আজি সতি সাধনী দিৱস এই বিষয়ে আপোনালোকক মই কৈছোঁৱেই ভিডিঅ' ইতিমধ্যে মই দেখুৱাইছোঁৱেই খুব ভাল ভিউজ পাইছে বহুতে বহুত শ্বেয়াৰ কৰিছে বাৰ্তালাপত গতিকে আজি আমি ইয়াত আহি পেলাই সতি সাধনীৰ বিষয়ে আৰু কিছু জানিবলৈ চেষ্টা কৰিম আৰু লগতে নতুন প্ৰজন্মক মই কেইবাটাও প্ৰশ্ন কৰিবলৈ চেষ্টা কৰিম আজি সতি সাধনীৰ বিষয়ে তেওঁলোকে কিমান জানে গতিকে সৎফুল পাগুৰি ইজনে সিজনে পিন্ধিছে ইজনে আনজনক সহায় কৰি দিছে আৰু আমিও সাজু হৈছোঁ ময়ো পিন্ধিম ন অলপ পিছত অঁ ঠিক আছে ময়ো পিন্ধিম আৰু তাৰপিছতে আমি ওলাই যাম গাঁৱৰ মাজে মাজে আৰু এই বীৰ বিৰং বীৰাংগনাগৰাকীক আমি আজি শ্ৰদ্ধাৰে সোঁৱৰিবলৈ চেষ্টা কৰিম চাই থাকিব ভিডিঅ'টো শেষলৈকে ধন্যবাদ শোভাযাত্ৰা ইতিমধ্যে আৰম্ভ হৈ গ'ল কাৰণ মোৰ আহি পোৱা অকণমান পলম হ'ল মোৰ আহি পোৱা পলম হ'লনে ৰাইজ বেছি ফাষ্ট মই নাজানো কিন্তু সময়ত আয়োজন কৰিছে ৰাইজে ৰাইজে ইতিমধ্যে শোভাযাত্ৰা কৰি আহিছে গাঁৱৰ মাজেৰে আৰু স্মৰণ কৰা হৈছে আজি সতি সাধনিক আৰু এই বীৰ বীৰাংগনাগৰাকীক আৰু মই ভাবোঁ ইয়াত যিসকল মহিলা আহিছে যিসকল ছোৱালী আহিছে প্ৰত্যেকগৰাকী একো একোগৰাকী বীৰাংগনা বুলিয়ে ক'ব লাগিব প্ৰশ্ন তেওঁলোকক কৰিম বীৰাংগনাৰ বিষয়ে কিমান তেওঁলোকে জানে কিন্তু তাৰ আগতে আমাৰ মাজত দু দুজন উদ্যোক্তা আছে হাঁহ দুইজন ৰজা ৰজা লাগিছে দুইজনৰ প্ৰথম নামটো কোৱা আৰু কি দায়িত্বত আছে মই দীপন চুতীয়া মোৰ নাম মই ইয়াৰ উদযাপন সমিতি কাৰ্যকৰী সভাপতি আৰু চুতীয়া যুৱ সন্মিলনৰ চৰাইদেউ জিলাৰ কাৰ্যকৰী সভাপতি আৰু এইখন গাঁৱৰ নাম কি আৰু গাঁওখনত প্ৰতি বছৰে উদযাপন হয় প্ৰতি বছৰে উদযাপন উদযাপন হয় হোৱাটো মানে সৰুকৈ হয় সাধনী আমি প্ৰতি সাধনী প্ৰতিমূৰ্তিত প্ৰতিবছৰে বন্তি প্ৰজলন কৰোঁ এইবাৰ আমি ডাঙৰকৈ অলপ চিন্তা চৰ্চা কৰিছোঁ আৰু আমাৰ চুতীয়াৰ যিখিনি কীৰ্তিচিহ্ন সাংস্কৃতিক আছে সেইখিনি আমি দেখুৱাব বিচাৰিছোঁ মানে খুব ভাল লাগিব গতিকে শোভাযাত্ৰা আহি পাইছেহি মই শোভাযাত্ৰাৰ ভিতৰলৈ সোমাওঁ সকলোৰে লগত কথা পাতোঁ শোভাযাত্ৰাত কি কি দেখুওৱা হৈছে এই বিষয়ে জানিম খুব ধুনীয়াকৈ বেনাৰখনত লিখিছে তেওঁলোকে বীৰাংগনা সাধনী দিৱস উপলক্ষে চুতীয়া জনগোষ্ঠীয় সাংস্কৃতিক শোভাযাত্ৰা গতিকে ভিতৰলৈ যাওঁ কথা পাতোঁ সকলোৰে লগত আহক ইয়াত দেখুৱাইছে ৰাণী সাধনী ৰাণী সাধনী এয়া সাধনী ৰাণী গৈ আছে এনেকৈ দেখুওৱা হৈছে আৰু চুতীয়া ভালকে জাতিৰ আৰাধ্য দেৱতা চুতীয়া জাতিৰ আৰাধ্য দেৱতা কোন হয় ব'লা গৈ থাকা তুমি শ্ৰীকৃষ্ণ হৈছে নেকি শ্ৰীকৃষ্ণ হৈছে গৈ থাকা আৰু চুতীয়া জাতিৰ আৰাধ্য দেৱতা শ্ৰীকৃষ্ণ হয় আৰু এইফালে তুমি কি হৈছে ভীষ্ম ভীষ্ম ভীষ্ ভীষ্ম এইফালে গৈ থাকা আৰু এয়া বৰুণ দেৱতা বৰুণ দেৱতা হৈছে হয় নামটো কোৱা তোমাক ৰাস চুতীয়া ৰাজচুতীয়া বৰুণ দেৱতা হৈছে এইফালে কুবেৰ দেৱতা হৈছে কুবেৰক খুব চুতীয়াসকলে আৰাধ্য দেৱতা হিচাপে আৰাধ্য দেৱতা হিচাপে মানে চুতীয়া মানে চুতীয়াসকলে গৈ থাকা আৰু এইফালে গাভৰু বিহু অকণমান চাই লওঁ নাচি নাচি যাব লাগিছিলে আমি কথা পাতিম সকলোৱে একেলগে শোভাযাত্ৰাৰ পিছত আৰু এইফালে পানীতোলা নৃত্য পানীতোলা নৃত্য গৈ আছে অঁ কোলাবুৰি নৃত্য এইয়া এইটো এইটো এটা চুতীয়া জনজাতি পৰম্পৰাগত নৃত্য গৈ থাকক আমি শুনি শুনি গৈ থাকো কোলাবুৰি আৰু পৰম্পৰা ধৰ্মীয় পৰম্পৰা গৈ থাকা মৰিলে মৰিল গৰখীয়া এ প্ৰভু কালি শৰ দৰ পা তুলিব গৈছে তাইৰ নাম আছে আইনাম আইনাম আই নাম আই নাম গাইছে আৰু আয়তীসকলে আই নাম পৰিৱেশন কৰিছে এবাৰ শুনো ভালকে মৰিলে মৰিল গৰখীয়া এ প্ৰ আয়তীসকলে আই নাম পৰিৱেশন কৰিছে আৰু অকণমান পিছলৈ যাওঁ আহক খুঁটি সবাহ আৰু অপেশ্বৰী সকাম অপেশ্বৰী সকামো পাতে অপেশ্বৰী আইসকলক আনি কলপিঠা খোৱা হয় তাকে নিশ্চয় গৈ থাক এইফালে বিহু শলিতা লগোৱা শুনিল শুনিল আহক ৰাখিলে মই জাতিৰে মানে হেৰা নাচনি অসম বাণী প্ৰমা নাই দে কথা জনা নাই অসমৰ সমস্যাবোৰ সমান ধনীয়া খুব ধুনীয়া গাইছে এবাৰ আজিৰ নাৰীৰ সতি সাধনীৰ নিচিনা জোৰ আছে নে দম আছে ধন্যবাদ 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 থেংক ইউ বাইদেউ থেংক ইউ মাটি টকা এয়া আছিল আইসকলে বীৰাংগনা গৰাকীক স্মৰণ কৰিছে আৰু ৰাস্তাৰে ওলাই আহিছে শোভাযাত্ৰাত অংশ অংশগ্ৰহণ কৰিছে খুব বেছি ভাল লাগিছে আৰু এয়া মাটি টকা এই পৰম্পৰাটোত কি হয় যিহেতু টকাটো অলপ ডাঙৰ হয় গতিকে মাটিত থৈ পেলাই বজোৱা হয় সেইটো এটা পৰম্পৰা চুতীয়াসকলৰ পৰম্পৰাৰ ভিতৰত অন্যতম হৈছে মাটি টকা যি মাটি টকা তেওঁলোকে পৰিৱেশন কৰে বা বিহুত তেওঁলোকে বজায় গতিকে গৈ থাকক আৰু এইফালে অঁ ন পুৰুষ চাউল খোৱা গৰুৰ পোৱালি যেতিয়া নতুনকৈ দিয়ে তেতিয়া মানে প্ৰথম গাখীৰ খীৰাই মানুহে নাখায় সেইখিনি গাখীৰ ৰাখি থৈ প্ৰথম সিজাই কিনে গৰুক আগবোৱাই তাৰপিছতে সৰু গৰু সিৰা লৰাক খুৱাই মেলি তাৰপাছৰ পৰাহে গাখীৰখিনি খাব পাৰিব খাব পাৰিব সেইটো কালিকামতা ফেহু যিটো আমি ফেঁহু খাওঁ সেয়া মানে অসমীয়া সমাজত পৰম্পৰা সকলোৰে একেই খালী নাম ক'ৰবাত ক'ৰবাত বেলেগ আমি ফেহু খাওঁ গতিকে তেওঁলোকে কালিকামতা সকাম বুলি কয় চুতীয়াসকলে আগবাঢ়ি গৈ থাকা আৰু এইফালে গৰখীয়া সকাম সকলোৱে গমেই পায় চুতীয়াসকলৰ সেই গৰখীয়া সকাম আছে গৰখীয়া সকাম খোৱা নাই আজিকালি আজিকালি হয় হয় তেনে বাৰু আজিকালি ইয়াত ৰাইজে একেলগে মিলি পেলাই পাতেনে ৰাইজে মানে প্ৰতিখন গাঁৱে পাতে এক্সট্ৰা এক্সট্ৰাকে পাতে ইয়াৰ পিছতে আৰু গাড়ীত আহিছে এওঁলোক চুতীয়া জাতিৰ কুবেৰ প্ৰদত্ত সম্পত্তি আহক এবাৰ ভিতৰত কি কি আছে চাই লওঁ এই গাড়ীখনত খুব ধুনীয়াকৈ সজাই আনিছে এয়া কি হয় কুবেৰ প্ৰদত্ত সামগ্ৰী মানে অকণমান বুজাই দিবাচোন কুবেৰ দেৱতাই হাতৰ মানে চুতীয়া জাতিক দান কৰিছিলে কুবেৰ প্ৰদত্ত সম্পত্তি কি কি দান কৰিছিলে তেখেতে অঁ সোণৰ মেকুৰী সোণৰ তৰোৱাল আৰু সোণৰ ঢাল নিশ্চয় নিশ্চয় মই এইখিনি সিদিনা মই পডকাষ্টত কৈছোঁৱেই সোণৰ মেকুৰী সোণৰ তৰোৱাল আৰু সোণৰ ঢাল কুবেৰ দেৱতাই চুতীয়া জাতিক ৰজাক দান কৰিছিলে আৰু সেই প্ৰতীক চিহ্ন হিচাপে ইয়াত দেখুওৱা হৈছে ইয়াৰ সোণৰ মেকুৰী অৰিজিনেল নহয়নে অ'কে তাৰপিছত আগবাঢ়ি গৈ থাকক তাৰপিছতে আহিলে চুতীয়া জাতিৰ ঘৰ চুতীয়া জাতিৰ ঘৰনো কেনেকুৱা হয় হিন্দু ধৰ্ম গ্ৰহণ কৰা উত্তৰ পূৰ্বাঞ্চলৰ মই সেইদিনা আপোনালোকক কৈছিলোঁৱেই যদি আপোনালোকে পডকাষ্ট চাইছে হিন্দু ধৰ্ম গ্ৰহণ কৰা উত্তৰ পূৰ্বৰ প্ৰথমটো জাতিয়ে হৈছে চুতীয়া জাতি এই কথা আপোনালোকে মন কৰিব আৰু এইকেইদিন খুব ভাইৰেল হৈ আছে এই টপিকটোৰ ওপৰত গতিকে তেওঁলোকৰনো ঘৰটো কেনেকুৱা এবাৰ চাওঁ আহক আহা বুজাই দিয়া এবাৰ ঘৰটো দুটুপীয়া ঘৰ দুটা টোপ থাকে ইপিনে এটা থাকে এইপিনে এটা থাকে যিটো আজিকালি আছাম টাইপৰ ঘৰ এইটোৱে আৰু কিন্তু আজিকালি এই টোপটো আজিকালি নিদিয়ে আছাম ড্ৰাইভৰ ঘৰটোত এক্সোৱেলি এইটো পানীটো নোখ নোসোমাব কাৰণে অঁ টোপ এটা এটা ডিজাইন আৰু আপোনাৰ আৰু চুতীয়াসকলৰ ইয়াক ঘৰ দেখুৱালোঁ গৈ থাকক আমাৰ ওচৰৰ গাঁও এখনৰ পৰা এইখিনি তৰোৱাল বুলি কয় এইখনত এইখন আপোনাৰ গুপ্তি বুলি কয় আৰু এইখন ক্ৰিচ বুলি কয় যুদ্ধত লৈ যায় এইটো হ'ল আপোনাৰ ভোকজোৰা এইখনত বান কাঁহী বানবাটি এইটো জয়ঘণ্টা তাৰপিছত এইটোতো আমাৰ চুতীয়া জাপি যিটো জাপি আৰু এইখন হ'ল কেঁকোৰাডোলা এইখন পাছত আহোম ৰজাই ব্যৱহাৰ কৰিছিলে কেঁকোৰাডোলা ৰাণী গৈছিলে এইকেইটা বস্তু আছে এইকেইটা বস্তু আছে এইকেইটাও আছে এইকেইটাটো আছে এইকেইখন আছে ওচৰৰ আমাৰ এই ওচৰৰ গাঁৱৰ পৰাই আমি ফটো সংগ্ৰহ কৰি আনিছোঁ ধন্যবাদ এইফালে আহিলে চুতীয়া জাতিৰ অস্ত্ৰ মেইন অস্ত্ৰ বৰধনু বুলি কয় চি যিখন পাছত আহোম ৰজাই ব্যৱহাৰ কৰিছিলে বৰধনু তাৰপিছত ইয়াত বৰধনু মানে ইয়াত দুখন ধনু আছেনে এখন ধনু ধনুখন দীঘল ডাঙৰ থাকে বৰধনু আছিলে চুতীয়াৰ অস্ত্ৰৰ ভিতৰত আটাইতকৈ প্ৰধান্যবলে শিলৈ বনাই দিছো আমি হাত শিলৈ আৰু চুতীয়াসকল আছিলে প্ৰথম বাৰুত ব্যৱহাৰ কৰা জাতি মানে ভাৰতৰ ভিতৰতে প্ৰথম বাৰুত ব্যৱহাৰ কৰা জাতি এইটো আমি এনেই বনাইছোঁ আৰু এইটো হাত হিলৈ বনাইছোঁ এইখন হ'ল কাঁড় ফ্ৰাই এই তৰোৱাল বনাইছোঁ তাৰপিছত এইটো আমি মিঠা হোলুং বনাইছোঁ এনেই মানে প্ৰদৰ্শনী হিচাপে মিঠা হোলুং মিঠা হোলুং বুলি কয় যিটো আপোনাৰ বৰটোপ ডাঙৰ বৰটোপ আটাইতকৈ ডাঙৰ বৰটোপটোক চুতীয়া জাতিত মানে মিঠা হোলুং বুলি কৈছিলে আগতে এইখিনি বস্তু আহোম ৰজাই চুতীয়া ৰাজ্যখন দখল কৰাৰ পাছতহে পাইছিলে নিশ্চয় নিশ্চয় এইখিনিয়ে অস্ত্ৰ শস্ত্ৰ ইয়াৰ পিছত আহিলোঁ চুতীয়া ৰাজ্যৰ কীৰ্তিচিহ্নসমূহ কীৰ্তিচিহ্নৰ ভিতৰত কি কি আছে এইফালে চুতীয়া ভিস্পংনগৰৰ হেৰি আছে মহ পাৰ্ক আছে তাৰপৰা আৰু অৰুণাচলত যি অৱস্থিত ইটা দুৰ্গ আছে তাৰপৰা তামেশ্বৰীশালৰ আছে তাৰপৰা আৰু তাৰপৰা অঁ হ'ব বাকীখিনি আছে এইফালে অঁ এইফালেও আছে খুব ধুনীয়াকৈ বাসুদেৱ থানৰ বাসুদেৱ থানো আছিলে বাসুদেৱ থানৰ বাসুদেৱ থানো আছিলে তাৰপৰা কেঁচাইঘাটি থান কেঁচাইঘাটি থানতো গম পাইছে চাগে একদম একদম চদিয়া সেই চদিয়া চদিয়া সেই যেতিয়া আত্মসমৰ্পণ কৰিছিলে তাতে ৰজাৰ ওচৰত আত্মবলিদান দিবলৈ আগবাঢ়িছে অঁ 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 এইটো অঁ তাৰপৰা মালিনী থানৰ হেৰি আছে কীৰ্তিচিনৰটা আছে মালিনী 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 থানৰ তাৰপৰা আৰু এইটো ৰজা পুখুৰী ঢকুৱাখানা ধেমাজিত লখিমপুৰ হেৰিয়ৰ

দেউৰীখিনিয়ে দেউৰী ভাষাটোৰ লগত আমাৰ মিল আছে আৰু দেউৰীখিনিয়ে যিখিনি যিটো ভাষা কয় আমি এতিয়া আমি পাহৰিলোঁ এতিয়া এইখিনি আমাৰ মানুহে নকৈ নকৈ এনেই দেউৰীখিনিয়ে সেইটো জীয়াই ৰাখিছে মই ইয়াত দুটামান আছে মই সেইকেইটা পঢ়ি দিওঁ হা অসমীয়াত যদি মই মোক যদি বুজাব বিচাৰোঁ তেতিয়া চুতীয়াসকলে আ বুলি কয় অ বুলি কয় ন আ ক'ব আ আ বুলি ক'ব আৰু বড়োসকলে আং ক'ব সেইটোৱে হয়নে তাৰপিছত তুমি বুলি ক'বলৈ হ'লে না ক'ব না আ তাৰপিছত বা মেও এ এনেকুৱা ধৰণৰ শব্দ এইখিনি যদি আপোনালোকে পাৰে কেতিয়াবা উলিয়াই পঢ়িব ভাল পাব আপোনালোকে গতিকে চুতীয়াৰ নিজৰ ভাষাও আছিল বৰ্ণমালা চাগে অসমীয়া হয় অসমীয়া বৰ্ণমালা হয় হয় এইখিনি শোভাযাত্ৰাৰ পৰা বাঢ়ি আগবাঢ়ি গুচি গ'ল আমিহে ৰৈ থাকিলোঁ বলক আকৌ শোভাযাত্ৰাৰ ওচৰলৈ যাওঁ বুলি কোৱা হয় বলক আগবাঢ়ি যাওঁ সৎফুলৰ পাগুৰি সকলোৱে পিন্ধিলে গাঁৱৰ ডেকাসকলে আৰু মোকো এনেধৰণে সৎফুলৰ পাগুৰিটো পিন্ধোৱা হৈছে ভাল লাগে পৰম্পৰাগত সাজপাৰ পৰিধান কৰি যেতিয়া আমি আমাৰ শোভাযাত্ৰাত অংশগ্ৰহণ কৰোঁ আমাৰ একতাটো দেখিবলৈ পোৱা যায় তাত আৰু আমাৰ পৰম্পৰা পৰম্পৰা ধৰি ৰখাৰ দায়িত্বখিনিয়ে আমাৰ আচলতে আৰু ভাল লাগে টাইট হৈছে অঁ টাইট হ'লে ভাল মানে খোল খাই নাযায় হা হা ঢিলা হৈ যাব নহয় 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 তাইত হ'লেহে ভাল নহয় অঁ অঁ ইতিমধ্যে শোভাযাত্ৰা শেষ হ'ল আৰু অকণমান কথা পাতিব বিচাৰিছোঁ ৰাইজৰ সৈতে কেনেকৈনো তেওঁলোকে এই অনুষ্ঠানভাগ আয়োজন কৰিছে সকলোকে স্বাগতম জনালোঁ সতি সাধনী বুলি ক'লে আমি বীৰাংগনালৈ মনত পেলাওঁ এছিয়াৰ প্ৰথমগৰাকী বীৰাংগনা যি নাৰী বাহিনী গঠন কৰি যুঁজাত অৱতীৰ্ণ হৈছিল ইয়াৰ বাহিৰে বহুত হিষ্ট্ৰি আছে কেনেকৈ তেওঁক মনত ৰখাটো বিচাৰে আজি এই বিশ্বায়নৰ যুগত আজি যিটো সময়ত আমি মোবাইলত এটা বুটাম টিপিলেই আমেৰিকাৰ লগতো আমি কথা পাতিব পাৰোঁ সেইখিনি সময়ত আমাৰ যিহেতু পাশ্চাত্য সংস্কৃতি আমাক গ্ৰাস কৰা গ্ৰাস কৰি পেলাই পেলাইছে এনেকুৱা এটা অৱস্থা এটা ডাঙৰ জাতিৰে জীয়াই থাকিবলৈ যথেষ্ট সংগ্ৰাম কৰিবলগীয়া হৈছে তেনেক্ষেত্ৰত আমাৰ চুতীয়া জাতিৰ নিচিনা এটা জাতিয়ে যিটো আমি এতিয়া যিটো সৰু জাতি এই জাতিৰ অস্তিত্ব আৰু ঐতিহ্য এইবোৰ জীয়াই ৰাখিবলৈ যথেষ্ট আমি আমি প্ৰায় বহুতখিনি বস্তু হেৰাইছেই আৰু এনেকৈ যদি আমি থাকোঁ তেতিয়াহ'লে এটা সময়ত আমি একোৱে আমাৰ আমাৰ একোৱেই নাথাকিবই গতিকে আমি যে শিপাৰ সন্ধান কৰিব লাগিব যাতে আমাৰ যি ঐতিহ্য আছিলে যি গৌৰৱময় ইতিহাস আছিলে সেই গীতে ইতিহাসখিনি আমাৰ নতুন প্ৰজন্মই যাতে তেওঁলোকে মনত ৰাখে তেওঁলোকে জানে আৰু তাৰ উদ্দেশ্যৰে আমি আজি সতি সাধনী দিৱস উদযাপন কৰিছোঁ আৰু তাৰ লগত সংগতি ৰাখি আমি চুতীয়া যি জনগোষ্ঠীয় সমাৰোহ যিমানখিনি আমি দেখুৱাব পাৰোঁ যিমানখিনি দেখুৱাইছোঁ যাতে আমাৰ নতুন প্ৰজন্মই আমাৰ নিজৰ বিষয়ে জানক আৰু নিজৰ বিষয়ে জানিলেহে আমি ভাল যেতিয়া আমি নিজৰ বিষয়ে জানো তেতিয়াহে আমি আনৰ বিষয়েও ভালকৈ জানিব পাৰিম আৰু সতী সাধনী অকল সতীসাধনী আজি দিৱস পাতিয়ে আমি শেষ কৰিলে নহ'ব এই সতি সাধনী দিৱস পতাৰ পাছতো এৰি গোটেই বছৰটো যাতে আমি বিভিন্ন ধৰণৰ সাংস্কৃতিক কাৰ্যসূচী বা বিভিন্ন ধৰণৰ আমাৰ চুতীয়া জাতি জনগোষ্ঠীয় লগৰ সংগতি থকা আমি যিকোনো কাৰ্যসূচী যাতে অনুষ্ঠিত কৰিব পাৰোঁ সেইবোৰ আমি চেষ্টা চলাই যাম আৰু এই আমাৰ এই অনুষ্ঠানটো বহুদিনৰ পৰা আমাৰ চলি আহিছে ইয়াৰ আগতে ঊনৈছশ চৌৰাশী চনত ইয়াত হৈছিলে আজি চল্লিছ বছৰ হৈছে চল্লিছ বছৰত আমি আগৰ বাকী যিমানখিনি বছৰ আছিলে তাত সৰুকৈ অনুষ্ঠিত কৰা হৈছিলে আৰু এইবাৰ আমি ডাঙৰকৈ অনুষ্ঠিত কৰিছোঁ